So hello everyone and welcome back to Pariksha Mitra. সকলো কাগো পৰীক্ষা মিত্ৰত স্বাগতম জনাইছো and DHS ৰ আমি কন্টিনিউ PYQ সিৰিজ টু কন্টিনিউ কৰো লাষ্ট ক্লাছত আমি DHS ৰ PYQ 2018 টো আৰম্ভ কৰিছিলো জিকে সেকশন ৰাইট তো আজি আমি ইয়াৰ নেক্সট পাৰ্ট টু ডিসকাস কৰিম বাকি সকলোৰ পঢ়াশনা কেনে চলিছে সকলো এবাৰ জনাব বাকি আগৰ নোটছ খিনি বনাইছে না নাই আগৰ ক্লাছৰ নোটছ ৰেডি হ'ল সোনকালে এবাৰ শেয়াৰ কৰি দিয়ক বাকি সকলোৰ খবৰ খাতি কেনে পঢ়াশনা কেনে চলিছে জনাব and DHS ৰ বাবে প্ৰিপাৰেচন কৰি আছে না নাই ফৰ্ম ফিল আপ কৰিলে না নাই আজি সেকেন্ড ক্লাস নহল yes ৰেডি ইয়াৰ বাবে সকলো যোৱাকালি নিচিনাকৈ এনসাৰ কৰিবলৈ সকলো খাজু নে yes or no in the comment section সোনকালে সকলো খাজু লাষ্ট ক্লাছৰ নিচিনাকৈ yes okay so let's start পলম নকৰাকৈ start কৰো okay so let's start এটো class 2 হয় DHS ৰ ইয়াৰ আগত অলৰেডি এটা ক্লাস হৈ গল so next first question which of the following Indian state does not have coast line answer কৰিবলৈ চেষ্টা কৰক তলৰ কোনটোৰ coast line কোনটো ষ্টেটত কোনটো ৰাজ্যত coast line নাই বুলি খুজিছে অপচন সমূহ দিছে ৰাজস্থান মহাৰাষ্ট্ৰ ওড়িশা এণ্ড কেৰালা আনসাৰ কি হ'ব কোনটোৰ coast line নাই coast line মানে কি হয় যাৰ সাগৰৰ পাৰ আছে সিম্পল ভাষাত ক'ব গ'লে যোনকেইটা ষ্টেটৰ সাগৰৰ পাৰ আছে কোনটো নাই অপচন এ আহি আছে অপচন এ কি আছে ৰাজস্থানী আছে ৰাজস্থানৰ coast line নাই বাকি কেইটাৰ coast line আছে যদি আমি দেখা পাও এটো হৈছে coast line ৰাইট এই সাইড কি হয় এটা যেটা অলপ নীলা কালাৰৰ দেখা পাইছে লাইট ব্লু সো এইকেইটা আমাৰ সাগৰ হয় ৰাইট এইটো সাইডৰ আৰব সাগৰ এইটো সাইডত আমাৰ বে অফ বেংগল বুলিব তো এইটো হৈছে আমাৰ গুজৰাট ষ্টেট এইটো মহাৰাষ্ট্ৰ এই সৰুকে গোৱা কৰ্ণাটকা কেৰালা তামিলনাডু আন্ধ্ৰ প্ৰদেশ ওড়িশা ওয়েস্ট বেংগল সো এই কেইখনৰ আমাৰ কি আছে কোস্ট লাইন আছে ৰাইট টোটাল 9 স্টেটস হয় যাৰ আমাৰ কোস্ট লাইন আছে মনত ৰাখিব ইম্পৰ্টেন্ট হয় তাৰে ভিতৰত আটাইতকৈ দীঘলীয়া কোস্ট লাইন কাৰ আছে আটাইতকৈ দীঘলীয়া কোস্ট লাইন আছে আমাৰ গুজৰাটত ৰাইট দীঘলীয়া কোস্ট লাইন কাৰ আছে গুজৰাটৰ আছে আটাইতকৈ লংগেষ্ট কোস্ট লাইন আটাইতকৈ শৰ্টেষ্ট এই একেবাৰে সৰু যে দেখা পাইছো হেতুৱে হৈছে আটাইতকৈ শৰ্টেষ্ট দ্যাট ইজ গোৱা ওকে সো মনত ৰাখিব ইম্পৰ্টেন্ট হয় টোটাল 9 states with coastline longest Gujarat shortest Goa clear মনত ৰাখিব ভেৰি ইম্পৰ্টেন্ট হয় এই কোৱেশ্চনটো প্ৰায় আমি দেখাবা বিভিন্ন এক্সামত উঠাই থাকে কোষ্টলাইন আৰু ৰাজস্থান কত আছে ৰাজস্থান ইয়াত আছে ৰাইট কোনটো ষ্টেট ৰাজস্থান হ'ব ইয়াতে যদি আমি ষ্টেট ম্যাপিং কৰিব যাও ইয়াতে আছে ৰাজস্থান এইটো ওকে তো টোটাল আমাৰ 9খন আছে 9খনৰ নামও ইয়াতে লিখি দিয়া হৈছে লংগেষ্ট হৈছে গুজৰাট 2340.62 কিলোমিটাৰ and the shortest is Goa 193.95 kilometer আৰু ইন্ডিয়াৰ টোটাল কোষ্টলাইন চাব গলে 7516.6 কিলোমিটাৰ মানে একেবাৰে আমি ইয়াৰ পৰা আৰম্ভ কৰি একেবাৰে তালৈ যদি আমি লেংথ টু চাব যাও কিমান হয় সো দ্যাট ইজ 7000 রাইট 5000 কত গল আরে বোর্ডটো কি হৈছে ওকে আমি নেক্সট কোৱেশ্চনত আগবাঢ়ি যাও তেন্তে which of the following Indian state forms easternmost border of the country আমাৰ একেবাৰে easternmost আমাৰ দেশৰ একেবাৰে পূবত থকা বাউন্ডাৰি কোনটো একেবাৰে easternmost কৰিছে what is the easternmost পূবত থকা কোনটো হয় এটোৱে সগাজিয়ে বুজি পাই যাব আপোনালোকৰ কম্পিটিশন কিমান হয় কোন সকলে সিরিয়াসলি পড়াশোনা কৰি আছে কোন সকলে সিরিয়াসলি পড়াশোনা নাই স্টার্টিং ক্লাছত চাইছিলে কিমান ভিৰ লাগিছিল আৰু যিমান ক্লাसेस গৈ থাকিব কিমান নাম্বাৰ কমি যাব ওকে আৰু এক্সামৰ আগত দেখা পাব আকৌ সকলো আহি গৈছে তো কনসিস্টেন্ট যি সকল থাকিব তেওঁলোকে চাকৰি পাই যাব ৰাইট আৰু বাকি একো নাই সব গেমটোই হৈছে কনসিস্টেন্সিৰ গেম ওকে যিমান কনসিস্টেন্ট থাকিব পাৰিব সিমান সোনকালে চাকৰি পাব তো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ একেবাৰে ইষ্টাৰ্ণমোষ্ট ষ্টেট আমাৰ কোনটো হয় অৰুণাচল প্ৰদেশ ৰাইট একেবাৰে আমাৰ পূবত কোনটো আছে যদি আমি আমাৰ ইন্ডিয়ান ম্যাপখন বনাব যাও রাইট মোর এন্ড লেস আমি যদি এনেকে বনা যাও নর্থ ইষ্টৰ ওকে তো একেবাৰে আমাৰ পূবত কি আছে পূবত আছে আমাৰ অৰুণাচল প্ৰদেশ ৰাইট যত একেবাৰে ইষ্টাৰ্ণমোষ্ট পইণ্ট হৈছে যাক আমি কি বুলি কও কিবি2 সুধিব পাৰে একেবাৰে ইষ্টাৰ্ণমোষ্ট পইণ্ট একেবাৰে লাষ্ট বিন্দু আমাৰ দেশৰ পূব দিশত থকা কিবি2 বুলি কোৱা হয়
একেবাৰে ওয়েস্টত কি আছে আমাৰ একেবাৰে ওয়েস্টত অলপ আগতে দেখিছিল আমাৰ গুজৰাট আছে ইয়াতে একেবাৰে ওয়েস্টত কি আছে গুজৰাট এই কোৱেশ্চনটো খুজিছিলে আমাৰ একেবাৰে ওয়েস্টত কি আছে গুজৰাট আছে আৰু এই গুজৰাটৰ একেবাৰে লাষ্ট পয়েন্ট ইয়াৰ নাম কি হয় গুহাৰমতি ৰাইট কৰিব পাৰে গুহাৰমতি ৰাইট একেবাৰে পূবত এটো একেবাৰে পূবত যদি আমি চাব যাও আমাৰ জম্মু এণ্ড কাশ্মীৰৰ একেবাৰে ওপৰত এইফালে গৈ আমাৰ কি আছে যাৰ নামটো কি যেটো লাষ্ট পয়েন্ট হৈছে আমাৰ নৰ্থ পোল ৰাইট লাষ্ট পয়েন্ট একেবাৰে নৰ্থ পোল বুলি কোৱা হয় আৰু একেবাৰে তলত ইয়াত এটো হৈছে আমাৰ সাউথ একেবাৰে সাউথ পয়েন্ট ৰাইট এটো কত আছে কোনটো ষ্টেটত পৰে তামিলনাডুত পৰে আৰু ইয়াৰ নাম কি হৈছে ইয়াৰ নাম হৈছে ইন্দিৰা পয়েন্ট লাষ্ট পয়েন্ট একেবাৰে সাউথত থকা ইন্দিৰা পয়েন্ট হয় ইয়াতে কিছুমান আমাৰ আইল্যান্ডস আছে আৰু ইয়াতো আমাৰ কিছুমান আইল্যান্ডস আছে ৰাইট সো এটো আমাৰ আন্দামান এণ্ড নিকোবৰত আমাৰ লাষ্ট পয়েন্ট যেটো আছে ইয়াক কি বুলি কোৱা হয় ওকে ইয়াত কন্যাকুমাৰীত হেতু ইন্দিৰা পয়েন্ট ৰাইট এটো কি হয় আমাৰ কন্যাকুমাৰী লাষ্ট পয়েন্ট কন্যাকুমাৰী ইয়াতে আৰু আইল্যান্ডত আমাৰ লাষ্ট পয়েন্টটো হৈছে ইন্দিৰা পয়েন্ট এটো ইন্দিৰা পয়েন্ট ওকে ইন্দিৰা পয়েন্ট হয় মনত ৰাখিব কন্যাকুমাৰী দুটা হয় সাউথৰ আমাৰ একেবাৰে এটা হৈছে আমাৰ মেইনল্যান্ডত থকা বাকি আৰু এটা হৈছে আমাৰ আইল্যান্ড এটো কোনটো হয় আমাৰ আন্দামান এণ্ড নিকোবৰ আইল্যান্ড তাতে আমাৰ ইন্দিৰা পয়েন্ট আছে এই কোৱেশ্চনটো প্ৰায় আমি দেখা পাও আমাৰ বাউন্ডাৰীৰ ইষ্ট ওয়েস্ট নৰ্থ সাউথ কত কি আছে ওকে ভেৰি ইম্পৰ্টেন্ট নেক্সট ওকে সো এটা কি হলিছে কোৱেশ্চনটো কি হলি ইয়াতে ওকে কোৱেশ্চনটো পিছত উঠি গৈছে which of the following river flows from east to west পূবৰ পৰা পশ্চিমলৈ কোনটো বৈ যায় কোনটো নদী ইষ্ট টু ওয়েস্ট হয় পূবৰ পৰা পশ্চিমলৈ বৈ যায় নৰ্মদা গোদাবৰী কৃষ্ণা কাবেৰী চাৰিটা অপচন দিছে কোনটো ইষ্ট টু ওয়েস্ট হ'ব জেয়াৰ ক্লাছ শেষ নেকি ইউটিউব নহয় আৰু হ'ব what is the correct answer east to west পূব দিশৰ পৰা পশ্চিম দিশলৈ বৈ যায় অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ নৰ্মদা কৰ পৰা উৎপত্তি স্থল কত নৰ্মদাৰ অমৰকণ্টক ৰাইট কৰ পৰা উৎপত্তি হয় ইয়াৰ অমৰকণ্টক কত আছে মধ্যপ্ৰদেশ এমপি অমৰকণ্টক মধ্যপ্ৰদেশৰ পৰা আমাৰ নৰ্মদা ৰিভাৰ উৎপত্তি হয় খুদিব পাৰে নৰ্মদা ৰিভাৰ কৰ পৰা উৎপত্তি স্থল বাকি আমাৰ ইষ্ট টু ওয়েস্ট ফ্লোইং ৰিভাৰ্স কেটা ইষ্ট টু ওয়েস্ট মানে কি সিম্পল ভাষাত ক'ব গ'লে ইষ্ট টু ওয়েস্ট যিকেটা আহি আমাৰ আৰব সাগৰত পৰি যায় ৰাইট এটো আমাৰ আৰব সাগৰ সো এটো ইষ্ট টু ওয়েস্ট হয় সো কোন কেটা আৰব সাগৰত পৰে নৰ্মদা পৰে তাপি পৰে মাহি পৰে সাবৰমতি পৰে লুনিৰ পৰে একেখন নদী আহি আমাৰ আৰব সাগৰত পৰে একিটাই হৈছে ইষ্ট টু ওয়েস্ট ফ্লোইং আৰু এইফালৰ পৰা যিমানখিনি গৈ আমাৰ বে অফ বেংগলত পৰে ৰাইট এটো কি হয় ওয়েস্ট টু ইষ্ট পশ্চিমৰ পৰা পূবলৈ যায় ইয়াতে আমাৰ মধ্য ভাৰতৰ একেটা উৎপত্তি স্থল বিভিন্ন পয়েন্টত আছে সো তাৰ পৰা গৈ আমাৰ বে অফ বেংগলত যিমানখিনি পৰে যেনে আমাৰ গংগা আছে ওকে কৃষ্ণ আছে কাবেৰী আছে গোদাবৰী আছে আটাখিনি গৈ কত পৰে তাতে পৰে ওকে মহানদী আছে ক্লিয়াৰ আৰু নেক্সট which of the following river flows from এটো তো হয়ে গল আমি আগত যাও তাতে নেক্সট কোৱেশ্চন কি বলা যে স্লো কাম কৰি আছে ইষ্ট টু ওয়েস্ট কি হৈছে সব উল্টা পাল্টাকে স্লাইড কি আহি আছে ওকে এটো তো প্ৰথমতে ওকে which article of the constitution of India can the president rule be promulgated right promulgated president rule ৰাষ্ট্ৰপতিৰ শাসন কোনটো আৰ্টিকেলত আছে কোনটো আৰ্টিকেলৰ অধীনত ৰাষ্ট্ৰপতিৰ শাসন লগাব পাৰি ওকে what is the correct answer জলদি बताओ ৰাষ্ট্ৰপতিৰ শাসন আৰ্টিকেল নম্বৰ 300 কিমান 350 352 356 373 352 কি আছিল আমাৰ ন্যাশনাল ইমার্জেন্সি আছিল এট ন্যাশনাল ইমার্জেন্সি হয় 356 এটো আমাৰ প্ৰেসিডেন্ট রুল হয় সো এটো কারেক্ট आंसर হ'ব প্ৰেসিডেন্ট রুল ৰাষ্ট্ৰপতিৰ শাসন বা আমি এক স্টেট ইমার্জেন্সি বুলিও চিনি পাও এক স্টেট ইমার্জেন্সি বুলিও কোৱা হয় স্টেট ইমার্জেন্সি আৰু 360 ফাইনান্সিয়াল ইমার্জেন্সি তিনিটা ইমার্জেন্সি আছে so it is 356 is the correct answer
ওকে সো DHS এর কোর্স অহা সপ্তাহৰ পৰা ষ্টাৰ্ট হৈ যাব যদি DHS ত ধুনীয়াকৈ প্ৰিপাৰেশ্যন কৰিব বিচাৰে ডেডিকেটেডলি DHS ৰ বাবে যি এক্সামত আহে সেইখিনি পঢ়িব বিচাৰে আৰু এক্সামত গৈ ধুনীয়া স্ক'ৰ কৰিব বিচাৰে এতিয়া চাওক DHS ৰ এক্সামত যদি দিব বুলি ভাবিছে বা ফৰ্ম ফিল আপ কৰিছে প্ৰথমতে এইটো বস্তু মনত ৰাখিব যে DHS ৰ এক্সামত একেবাৰে 100% শিওৰ আৰু মানে একুৰেট হ'ব লাগিব এটা কুৱেশ্যনতো আমি চান্স ল'ব নোৱাৰি তেতিয়া আমাৰ সিলেকশ্যন হ'ব আৰু কুৱেশ্যন বহুত ইজি আহে সেইকাৰণে কাট অফো বহুত হাই যায় সো মন কৰিব যে একেবাৰে আমাৰ একুৰেসি আহিব লাগিব আৰু একেবাৰে টু দা এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা যিমানখিনি আমাৰ আহে সেইখিনিয়ে পঢ়ি যাব লাগে এক্সট্ৰা পঢ়ি বাৰ্ডেন বনাই লাভ নাই সেইকেইটা কেতিয়াও নাহেও ওকে সো কমপ্লিট সিলেবাস পাই যাব লগতে PYQ সলভ এণ্ড এক্সেট্ৰা মেথছৰ PYQ ইয়াতে সলভ কৰোৱা হ'ব মেথছৰ আৰু ইংলিছৰ জিকে ইউটিউবত চলিব তো গোটেইখিনি তাতে পাই যাব ওকে কেনেকৈ পাৰচেজ কৰিব যদি পাৰচেজ কৰিব ইচ্ছা আছে অফাৰটো চাগে আজিও চলি আছে Pariksha Mitra Assam নামৰ এপ্লিকেশ্যন এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব এনেকৈ ইণ্টাৰফেচ দেখা পাব তাতে প্ৰিমিয়াম কোৰ্ছত ক্লিক কৰিলে যে DHS কোৰ্সটো দেখা পাব বাকি JA কোৰ্সো আছে ADRE কোৰ্সো আছে চাই ল'ব কোনটো লাগে বাই নাও ক্লিক কৰি পেমেন্ট কৰি ল'ব সিম্পল ৰাইট নেক্সট কোৱেশ্চনটো কি হয় the phenomenon of total internal reflection observed in which of the following total internal reflection কোনটো পোৱা যায় বা কোনটোৰ আমি ফেনোমেনন সেই কাৰ্যটো আমাৰ টোটাল ইন্টাৰনাল ৰিফ্লেকশন জড়িত হৈ আছে গ্লোয়িং অফ টিউব লাইট লাইট পাসিং থ্ৰু এ লেন্স স্পার্কলিং অফ ডায়মন্ড টুইঙ্কলিং স্টার what is the correct answer total internal reflection কোনটোত পাব আমি টোটাল ইন্টাৰনেল ৰিফ্লেকশন কোনটো হ'ব ডায়মন্ড অপশন সি ইজ দা কারেক্ট আনসার টোটাল ইন্টাৰনেল ৰিফ্লেকশন লগতে আমি আৰু এটা বস্তু দেখা পাও কি আছে সেইটো কি হয় প্ৰায় এক্সামত খুলি থাকে যিকিটা আমাৰ ফাইবাৰ অপটিক্যাল ফাইবাৰ কানেকশন আছে ৰাইট নেট যিকিটাতে পাস হয় অপটিক্যাল ফাইবাৰ ইয়াতো আমি কি দেখা পাও কি ফেনোমেনন দেখা পাও আমি টোটাল ইন্টাৰনেল ৰিফ্লেকশনৰ ফেনোমেনন থাকে তো এই কোৱেশ্চনো খুলে অপশন চেঞ্জও কৰিব পাৰে অপটিক্যাল ফাইবাৰো দি দিব পাৰে তো অপটিক্যাল ফাইবাৰ ইজ অলসো ফেনোমেনন অফ টোটাল ইন্টাৰনেল ৰিফ্লেকশন মনত ৰাখিব ইম্পৰ্টেন্ট হয় okay okay the atoms are said to be isotopes atomok isotope boli kowa hoy ketia isotope and isobars duta hoy right isotopes and isobars so isotope kun kita hoy they have the same atomic number but different mass number they have the same number of neutrons they have the same number of protons they have the same number of neutrons but different atomic number of protons what is the correct answer isotopes কি হয় যার atomic number একে থাকে they have the same atomic number right same atomic number যিমান কিটা এলিমেন্টৰ আছে they are isotopes আৰু different atomic number থাকিলে they are isobars right so এই লিষ্টটো চাই লব isotopes and isobars কি হয় isotopes these are the atoms with the same element right same element same atomic number different elements different atomic number okay so মনত ৰাখিব these have different mass number ও different হয় ইয়াৰ same mass number same হয় okay ৰাখিব ইম্পৰ্টেন্ট হয় the loudness of sound is related to loudness শব্দৰ তীব্ৰতা কিহৰ ওপৰত ডিপেন্ড কৰে its frequency its amplitude its speed its pitch কিহৰ ওপৰত ডিপেন্ড কৰে they have same atomic number but different mass number exactly what is the correct answer ইয়াৰ correct answer to কি হ'ব A and B দেখা পাইছো what is the correct answer কিহৰ ওপৰত ডিপেন্ড কৰে the loudness of sound depends on its amplitude option B is the correct answer amplitude ৰ ওপৰত ডিপেন্ড কৰে বাকি loudness of sound কিহত জোখা হয় এই কোৱেশ্চনটো কৰে ইউনিট অফ ৰাইট ইউনিট যেটো হয় একক কিহত জোখা হয় এই কোৱেশ্চনটো আমি প্ৰায় দেখা পাও amplitude is the correct answer BSc grade class 4 হ'ব grade 4 class হ'ব grade 4 class তো এতিয়ালৈকে আমি স্টাৰ্ট কৰা নাই APSC যেহেতু পোষ্টটো বহুত কম আছে আগত ক্লাसेस ইউটিউবত আছে চাই লব সাৰ্চ কৰি পাই যাব what is the correct answer decibel right decibel যাক আমি dB বুলি কও dB ওকে যেটো আমি সাউন্ড পলিউশন বুলি শুনা পাও রাইট সাউন্ড পলিউশন এটা সাউন্ড পলিউশন যদি সাউন্ডৰ ডেসিবেল কিমানতকৈ বেছি হলে আমি ইয়াক সাউন্ড পলিউশন বুলি ক'ব পাৰি
রাইট কিমানতকৈ অধিক গলে সাউন্ড বেছি সাউন্ড কিমান ডেসিবেলতকৈ অধিক গলে ইয়াক আমি সাউন্ড পলিউশন বুলি ক'ব পাৰো what is the correct answer more than 75 approximately 75 dB that 75 plus hole আমি কি ক'ব পাৰো এটো এটা সাউন্ড পলিউশন হয় ওকে আৰু এটা কোৱেশ্চন প্ৰায় কৰে ইয়াত সাউন্ডৰ পৰাই যে সাউন্ড ট্ৰেভেল ফাস্টেষ্ট থ্ৰু সাউন্ড ট্ৰেভেল ফাস্টেষ্ট থ্ৰু ট্ৰেভেল ফাস্টেষ্ট সাউন্ড কিহৰ মাজেৰে তীব্ৰ গতিত যায় ফাস্টেষ্ট থ্ৰু কিহৰ মাজেৰে বহুত স্পিডত বা হাইয়েষ্ট স্পিডত যায় ফাস্টেষ্ট থ্ৰু এই কোৱেশ্চনটো আমি প্ৰায় দেখা পাও ৰাইট ট্ৰেভেলস ফাস্টেষ্ট থ্ৰু yes highest pass or solid কঠিন পদাৰ্থৰ মাজেৰে সাউন্ড ট্ৰেভেল ফাস্টেষ্ট solid okay POCSO Act is related to POCSO Act কিহৰ লগত জড়িত হয় oil companies children civil servants ocean POCSO Act POCSO Act কিহৰ লগত জড়িত যদি ভাল লাগিছে সকলো লাইকো কৰি যাব লগে লগে POCSO Act কেতিয়া আহিছিল 2012 চনত আহিছিল ৰাইট POCSO Act passed in কৰিব পাৰে কেতিয়া আহিছিল 2012 বৰ্ষত আহিছিল POCSO Act children yes children is the correct answer POCSO Act POCSO full form কোনে ক'ব পাৰিব what is the full form of POCSO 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 full form কি হয় কোনে ক'ব যোনজনে ক'ব তেওঁৰ নাম লম মই এতিয়া যাৰ ফাৰ্স্ট কমেন্ট আহিব POCSO protection of child complete লাগে protection of children আধা হৈ আছে আধা না লাগে complete answer লাগে মোক সম্পূৰ্ণ answer লাগে protection of child safety offense না protection of children from sexual offenses act very good rishi correct answer আহিছে protection of children from sexual offenses act POCSO act okay 2012 বৰ্ষত আহিছিল মনত ৰাখিব ওকে আৰু ইয়াৰ লগতো এটা হেৰি আছিল আমি এটো চাব পাৰো কিছুমান এক্ট যেনে POCSO Act 2012 বৰ্ষত আহিছিল জুভেনাইল জাস্টিস কেয়াৰ এণ্ড প্ৰটেকচন 2015 বৰ্ষত prohibition of child marriage 2006 বৰ্ষত এক্ট আহিছিল child labor 1986 right to children of free and compulsory যাক RTE বুলি কও আমি 2009 ওকে CPCR Commission of Protection of Child Rights 2005 বৰ্ষত আহিছিল সন কিটা মনত ৰাখিব ইম্পৰ্টেন্ট হয় okay electricity is produced in a dry cell through the conversion of dry cell battery ফৰ্মত যে আমি পাৱাৰ পাও right electricity এটো কেনেকে আহে কিহৰ ফলত chemical energy হয় thermal energy হয় mechanical energy হয় nuclear energy হয় what is the correct answer what is the correct answer electricity is produced electricity কেনেকে আহে ব্যাটাৰীৰ ভিতৰত অপশন A C B D সব আহি গৈছে so option A যি সকলে কৰিছে chemical energy option A is the correct answer chemical energy option A is the correct okay very good যি সকলে chemical কৰিছে perfect answer next okay the main constituent of vinegarৰ প্ৰধান উপাদান কি main বস্তুটো কি হয় acetic acid citric acid ascorbic acid tartaric acid what is the correct answer vinegarৰ মুখ্য উপাদানটো কি লগতে ইয়াৰ ফৰ্মুলা মনত আছে না নাই কেমিক্যাল ফৰ্মুলা yes option A যি সকলে কৰিছে perfect acetic acid is the correct answer ইয়াৰ কেমিক্যাল ফৰ্মুলা কি হয় CH3COOH প্ৰায় ফুৰে এটো যে acetic acidৰ কেমিক্যাল ফৰ্মুলা কি হয় CH3COOH মনত ৰাখিব ইম্পৰ্টেন্ট হয় এসিটিক এসিড ভিনেগাৰত বা কোৱেশ্চনটো এনেকেও খুদে কেতিয়াবা যে এসিটিক এসিড কত পোৱা যায় অপচন দি ৰাখিব ভিনেগাৰ তো তেতিয়া আমি ভিনেগাৰ মাৰ্ক কৰিম ওকে নেক্সট ক্লিয়াৰ নাই হোৱা হেৰি ইনক্ৰিজ কৰি লোৱা কোৱালিটি ইনক্ৰিজ কৰি লওক ইউটিউবাৰ্স কোৱালিটি সেকশনত গৈ নন ষ্টিক কুকিং ইউটেনসিলস আৰ কোটেড উইথ নন ষ্টিক বাসন বৰ্তন সমূহ আছে তো ইয়াত যেটো পৰত লগোৱা হয় নন ষ্টিক বুলি যেটো কোৱা হয় এটো কিহৰ পৰত হয়
ব্ল্যাক পেইন্ট কলা রং খানি দিয়া হয় পিভিসি হয় পলিস্টাইরিন হয় না টেফলন হয় হোয়াট ইজ দ্য কারেক্ট আনসার নন স্টিক যেটো বাসন বৰ্তন আমি দেখা পাওঁ এটো কি কি এটা আমি তৰপ দেখা পাওঁ কলা কালাৰৰ কিহৰ তৰপ হয় এটো অপশন ডি আহি আছে টেফলন ইয়েস টেফলন ইজ দ্য কারেক্ট আনসার বা কেতিয়াবা টেফলন নিদি অপশনত আৰু এটা অপশন দি দিব পাৰে পলিটেট্ৰা ফ্লোৰো ইথাইলিন রাইট টেফলন নিদি কি দি দিব পলিটেট্ৰা ফ্লোৰো ইথাইলিন ওকে ইথাইলিন ওকে এইটো অপশনটো দি দিব পাৰে টেফলন এন্ড পলিটেট্ৰা ফ্লোৰো ইথাইলিন আর সেম ওকে সো অপশন চাই লব কি দিছে সেই সময়ত পিভিসিৰ ফুল ফর্ম কোনে কব পিভিসি আমি বহুত পিভিসি শব্দসমূহ ইউজ কৰো যে পিভিসি পাইপ নিশ্চয় শুনিছো আমি দৈনন্দিন জীৱনত পিভিসি পাইপ পিভিসি ওয়্যারস হয় নাই তো পিভিসিৰ ফুল ফর্মটো কি হয় কোনে কব পলিভিনাইল ক্লোরাইড ভেরি গুড মিনাক্ষী পলিভিনাইল ক্লোরাইড পিভিসি Which of the following elements is found in all organic compounds right কোনটো ইয়াৰ পৰা কোনটো চাৰিটা অপশন দিছে কোনটো এলিমেন্ট প্ৰতিটো আমি অর্গানিক কম্পাউন্ডছত পাও কার্বন ক্যালসিয়াম নাইট্রোজেন অক্সিজেন আটাই কেটাতে পোৱা যায় কোনটো ওকে হিন্ট দি দিও যাৰ এটমিক নাম্বার হৈছে 6 এটমিক নাম্বার যাৰ এটমিক নাম্বার 6 কোনটো এটমিক নাম্বার 6 হয় কার্বনৰ ইয়েস অপশন সি ইজ দ্য কারেক্ট আনসার কার্বনৰ কেমিক্যাল সিম্বল হৈছে সি ক্যালসিয়ামৰ কেমিক্যাল সিম্বল হৈছে Ca যাৰ এটমিক নাম্বার হৈছে 20 ওকে নাইট্রোজেনৰ কেমিক্যাল সিম্বল কি হয় N আৰু ইয়াৰ নাইট্রোজেনৰ কিমান অক্সিজেনৰ 2 অক্সিজেনৰ 8 नाइट्रोजन कितना था 9 या 7 नाइट्रोजन कितना था कोने कब यस 7 okay so 6 27 and 8 are the atomic numbers serially দিয়া আছে তো মন ৰাখিব atomic number খুদি দিয়ে chemical symbol খুদি দিয়ে তো যিকোনো বস্তু খুদিব পাৰে এনেকে সায়েন্সৰ কোৱেশ্চনছ বোৰ আহি থাকে okay which of the following acids is present in lemon নেমুত কোনটো এসিড পাও আমি which of the following acid present in lemon citric hydrochloric ascorbic tartaric acid what is the correct answer নেমুত কোনটো এসিড পোৱা যায় অপশন সমূহ দি আছে citric acid পাও অপশন এ হ'ব কারেক্ট আনসার রাইট citric acid পোৱা যায় নেমুত hydrochloric acid যাৰ এটোৰো খুদি থাকে HCl লিখো যাক আমি কেমিক্যাল ফর্মুলা HCl এটো আমি কত পাও আমাৰ ষ্টমাক মানুহৰ শৰীৰৰ ভিতৰতো আছে এট ষ্টমাক inside the stomach পোৱা যায় ascorbic acid আমি কত পাও আওলা রাইট আওলা yes আওলা যেটো আমি গোজবেৰী যেটো কোৱা হয় ইংলিশত tartaric acid কত পোৱা যায় তেতেলি টেঙা টারমারিন রাইট তো তেতেলি টেঙাত আমি tartaric acid পাও টারমারিনডত আমি কি পাও tartaric ঠিক আছে citric নেমু Which among the following is an example of chemical change? Kuntu chemical change or example hoy রাসায়নিক পরিবর্তন melting of ice cube the boiling of water rusting of iron utensils attractions of iron nail to a magnet kuntu রাসায়নিক পরিবর্তন hoy red answer to tartaric acid okay so chemical change কি হয় chemical change যার ফলত বস্তুটোৰ গুণাগুণ খলনি হৈ যায় আৰু ফিজিক্যাল চেঞ্জত কি হয় যত বস্তুটোই খলনি হৈ যায় ওকে সিম্পল ভাষাত বুজিব গলে রাস্টিং অফ আয়রন ইউটেনসিলস যেটো আমাৰ লুৰ পদাৰ্থত জং ধৰে যেটো লাহে লাহে লুৰ যেটো গুণাগুণ বেয়া কৰি পেলায় ওকে অপশন সি ইজ দ্য কারেক্ট আনসার মেল্টিং অফ আইস কিউব এটো এটা ফিজিক্যাল চেঞ্জ হয় আইস কিউবৰ পৰা এটা কিউব থাকে রাইট কঠিন পদাৰ্থৰ পৰা জলীয় পদাৰ্থত গুচি যায় সো দ্যাট ইজ এ কি হয় ফিজিক্যাল চেঞ্জ এটো এটা কি হয় ফিজিক্যাল চেঞ্জ হয় physical change hai okay okay boiling of water is also a physical change right water pora vapor hoi jay bhaspo hoi jay
যত সিম্পল ভাষাত আমি ক'ব গ'লে যদি কেতিয়াবা কনফিউজন লাগে যে কেমিক্যাল চেঞ্জ এণ্ড ফিজিক্যাল চেঞ্জৰ মাজত কনফিউজন হৈ গ'ল এতিয়া কি কৰোঁ সিম্পল মনত ৰাখিব ফিজিক্যাল চেঞ্জত বস্তুটোৰ আকাৰ আকৃতি সলনি হৈ যায় যি আগৰ আকাৰ আকৃতি আছিল সেইটো নাথাকে চেঞ্জ হৈ যায় আৰু কেমিক্যাল চেঞ্জটো বস্তুটো সেম থাকে কিন্তু তাৰ কোৱালিটি বেয়া হৈ যায় মনত থাকিব নেক্সট which of the following is a liquid metal তলৰ কোনটো লিকুইড মেটাল হয় মাৰ্কিউৰি সোডিয়াম লিথিয়াম ক্যাডমিয়াম লিকুইড মেটাল বুলি কোনটো কোৱা হয় লিকুইড মেটাল মাৰ্কিউৰি ওকে বাই এইটো কোৱেশ্চনটো এনেকৈ সোধে যে ৰুম টেম্পাৰেচাৰত একে কোৱেশ্চন হয় ৰুম টেম্পাৰেচাৰত কোনটো মেটাল লিকুইড ফৰ্মত থাকে ওকে মেটাল যেটো কত থাকে লিকুইড ফৰ্মত থাকে কোৱেশ্চনটো বেলেগ হ'ব পাৰে আনসাৰ ইজ সেম মাৰ্কিউৰি ওকে মাৰ্কিউৰি কেমিক্যাল সিম্বল কি হয় Hg with atomic numbers 80 sodium Na with atomic number 11 lithium Li with atomic number 3 cadmium Cd right with atomic number 42 yes 42 মনত ৰাখিব cadmium to চাই লবচোন cadmium to ডাউট আছে মোৰ 42 আছিল জানো cadmium নহয় 42 নহয় 48 এবাৰ চেক কৰিব 48 হ'ব ওকে cadmium is 48 yes 48 হয় বাকি ইয়াতে আৰু কিছুমান কোৱেশ্চন বনায় ৰাইট এটো হ'ল আমাৰ মেটাল ধাতু সুধিব পাৰে ৰুম টেম্পাৰেচাৰত লিকুইড ফৰ্মত থকা লিকুইডত থকা নন মেটাল কোনটো অধাতু তেতিয়া আনসাৰ সলনি হৈ যাব নন মেটাল কোনটো হয় ৰুম টেম্পাৰেচাৰত থকা লিকুইড নন মেটাল তেতিয়া কি হ'ব ব্ৰমাইন ৰাইট তেতিয়া আনসাৰ হ'ব ব্ৰমাইন ওকে এটা কোৱেশ্চন সুধো লাইটেষ্ট মেটাল কোনটো হয় এইবিলাক কোৱেশ্চন প্ৰায়ে সুধি থাকে এক্সামত লাইটেষ্ট মেটাল আটাইতকৈ পাতল ধাতু কোনটো হয় হেভিয়েষ্ট মেটাল আটাইতকৈ গধুৰ ধাতু কোনটো হয় হেভিয়েষ্ট মেটাল ওকে তাৰপিছত লাইটেষ্ট নন মেটাল okay lightest yes non metal and lightest no heaviest non metal answer batao serially answer kobo lage kone kobo paribo lightest metal helium okay lightest metal helium okay very good next etor answer ahi gol amar helium very good helium heaviest metal osmium right ইয়াৰ নাম কি osmium lightest non metal কোনটো হয় hydrogen right lightest non metal is hydrogen heaviest non metal কি হয় iodine heaviest non metal iodine so very important এখন ধুনিয়াকে স্ক্রিনশট মাৰক বা লিখি ৰাখক বহুত ইম্পৰ্টেন্ট হয় এটা কি লিখিছো আমি helium okay helium is gas lightest gas এটো গ্যাস হ'ব মেটাল বুলি লিখিছে সো আমি কি লিখিম লিথিয়াম ওকে এটো গ্যাস lightest gas খুদিব পাৰে দুটা হৈ গল আৰু এটা এড হৈ গল আমাৰ বঢ়িয়া ওকে আৰু এটা কোৱেশ্চন এড হৈ গল সো এটা কোৱেশ্চনত আমি কিমানটা কোৱেশ্চন ডিসকাস কৰিলো বহু কেইটা কোৱেশ্চন যিকেইটা এক্সামত আহে কিমানটা যদি এটা কোৱেশ্চন চাব যোৱা বহুত কোৱেশ্চন আছে ইয়াতে এটা লাইনৰ পৰা এটা কোৱেশ্চনস okay scurvy is caused by the deficiency of scurvy কিহৰ ফলত হয় scurvy ৰোগ easy question scurvy কিহৰ ফলত হয় scurvy ৰোগ কিহৰ ফলত হয় কোনটো ভিটামিনৰ ডেফিচিয়েন্সি হলে অভাৱ হলে scurvy ৰোগে দেখা দিয়ে অপচন সি ভিটামিন সি ভিটামিন সি ৰাসায়নিক নাম কি হয় ascorbic acid ভিটামিন সি আন এটা নাম বা ৰাসায়নিক নাম ভিটামিন এৰ নাম কি হয় ৰেটিনল
ৰেটিনল যাৰ ফলত কি হয় ভিটামিন এৰ ডেফিচিয়েন্সি হলে নাইট ব্লাইণ্ডনেছ ৰাতি যিসকল লোকে ৰাতি নেদেখে তো গোটেই ভিটামিনৰ লিষ্ট আৰু ইয়াত সাইন্টিফিক নেম আৰু ইয়াৰ ডেফিচিয়েন্সি কি হ'ব পাৰে ডেফিচিয়েন্সিত কি ৰোগ হয় ৰেটিনল A B1 থায়ামিন B2 ৰিবোফ্লেভিন B3 নায়াচিন B6 পাইৰডক্সিন B9 ফ্লোকোলিক B12 কোবালামাইন ভিটামিন C এসকৰ্বিক ভিটামিন D কেলচিফেৰল ভিটামিন E টকোফেৰল ভিটামিন K ফিলোকিউনন ওকে সো এইকেইটা ৰাসায়নিক নাম মনত ৰাখিব ওকে লগত ডেফিচিয়েন্সি কি হয় নাইট ব্লাইণ্ডনেছ বেৰি স্কিন দিছে পেলেগ্ৰা ওকে এনিমিয়া গোটেই কিটা লিষ্ট দিয়া আছে চাই ল'ব ৰিকেটছ ৰোগ কিহৰ বাবদ হয় প্ৰায় খুদি থাকে ৰাইট বা ৰিকেটছ ৰোগ বা অস্টিওমেলেচিয়া আমি বয়সস্থ লোকৰ মাজত দেখা পাওঁ খোজ কাঢ়িবলৈ অসুবিধা হয় ভৰিৰ বিষ জোৰাৰ বিষ হয় নাই সো এইবিলাক কি বুলি কোৱা হয় অস্টিওমেলেচিয়া যেটো কিহৰ ফলত হয় কিহৰ ডেফিচিয়েন্সি হ'ব পাৰে ভিটামিন ডি ডেফিচিয়েন্সি হ'ব পাৰে ক্লিয়াৰ very important হয় এইখিনি লিখি লব এক্সামত আহে এইকিটা next which of the following glands produces growth hormone in humans growth hormone কোনটো গ্ল্যান্ডে produce কৰে adrenal gland pancreas pituitary gland thyroid gland growth hormone কোনটো পৰা আহে স্কাৰ্বি টু কি ডিজিজ স্কিন ডিজিজ হয় স্কাৰ্বি ছালৰ ৰোগ answer কৰিব ইয়াৰ answer কি হ'ব what is the correct answer pituitary আহি আছে pituitary so yes growth hormone কোনটো পৰা আহে pituitary gland option C is the correct answer pituitary gland আমাৰ কত থাকে মস্তিষ্কৰ ভিতৰত থাকে right pituitary gland pineal gland hypothalamus এই যেটো আমাৰ ডিঙিত এটা দেখা পাও আমি right আমাৰ ইয়াতে আছে ইয়াক আমি thyroid gland বুলি কও মাজত আমাৰ বুকুৰ মাজত আছে thymus আমাৰ পেটত লিভাৰৰ পিছফালে বুলি ক'ব পাৰো আমি that is pancreas এটো কি হয় এটো pancreas okay আমাৰ কিডনিৰ ওপৰত এক adrenal glands আৰু তুটো কিডনি হয় বাকি males or testes and females or ovaries okay very important হয় pituitary gland ক master gland বুলিও কোৱা হয় master gland okay largest gland কোনটো হয় largest gland এটো কোৱেশ্চন প্ৰায় এক্সামৰ উঠাই থাকে লাৰ্জেষ্ট গ্ল্যান্ড কোনটো আটাইতকৈ ডাঙৰ গ্ৰন্থি क्वेश्चन आंसर एसएमएस में नहीं है क्या क्वेश्चन आंसर डीएचएस में एसएमएस में नहीं आता है ओके हेल्थ डिपार्टमेंटर एग्जामत ग्रेड 4 एसएमएस দিয়ে বাকি গ্রেড 3 এক্সামত সব ইংলিশ এসএমএস নিদিয়ে তো যেহেতু আমাৰ যেটো এক্সাম হয় সো সেই হিচাপত আৰু লিভাৰ আৰু যেসকলে লিভাৰ কমেন্ট কৰিছে পারফেক্ট লাৰ্জেষ্ট গ্ল্যান্ড ইজ লিভাৰ ওকে আৰু এটা ইয়াতে কনফিউজন তো বহুতৰে হয় মনত আছে না কি কনফিউজন কি হয় লাৰ্জেষ্ট অৰ্গান বুলি ক'লে কি হ'ব লাৰ্জেষ্ট অংগ লাৰ্জেষ্ট গ্ৰন্থি লাৰ্জেষ্ট অৰ্গান অংগ বুলি কওঁ আমি অসমীয়াত তেতিয়া কি হ'ব স্কিন yes তেতিয়া আমাৰ आंसर হৈ যাব স্কিন ওকে লাৰ্জেষ্ট বোন ডিসকাস কৰি আছো যদি কৰিয়ে দিও ৰাইট কিছুমান যিবিলাক এক্সামত আহিয়ে থাকে লাৰ্জেষ্ট বোন আমাৰ শৰীৰৰ আটাইতকৈ ডাঙৰ হাড় কোনটো হয় ডাঙৰ হাড় কোনটো হয় ফেমur ৰাইট বা ফিমাৰ বুলি কওঁ ফেমur বুলি কওঁ ওকে স্মলেষ্ট বা শৰ্টেষ্ট যি লিখা আৰু স্মলেষ্ট বোন আটাইতকৈ ছুটি বা সৰু কোনটো হয় স্মলেষ্ট স্টেপিস রাইট স্টেপিস কত থাকে কানত থাকে স্টেপিস স্মলেষ্ট বোন yes okay so এখানে মনত ৰাখিব ইম্পৰ্টেন্ট হয় এক্সামত আহিয়ে থাকে এইবিলাক next question okay so gland সমূহৰ নাম ইয়াতো দিয়া আছে কত কোনটো থাকে pituitary gland base of the brain thyroid gland front neck অলপ আগতে দেখাইছিলো ইয়া কি লিখছে parathyroid glands behind thyroid adrenal glands on the top of kidneys দেখাইছিলো তাতে pancreas behind the stomach pineal gland brain ত থাকে center ত থাকে thymus upper chest
ইয়াতে দেখাইছিলো যে মাজত মনত আছে নাই এইটো বাকি ইয়াৰ কাম কি হয় ইয়াতো দিয়া আছে control growth metabolism okay regulate metabolism controls blood calcium যাৰ কাম হম দিয়া আছে এইটো প্ৰায় আহে ৰেগুলেট ব্লাড গ্লুকোজ লেভেল ব্লাডত থকা গ্লুকোজ লেভেল কোনটোৱে ৰেগুলেট কৰে পেনক্ৰিয়াছ ওকে ইয়াত পেনক্ৰিয়াছৰ পৰা কি উৎপন্ন হয় ইনসুলিন আমি সকলোৱে জানো আমাৰ শৰীৰত যদি ইনসুলিন কমি যায় তেতিয়া কি হ'ব পাৰে মধুমেহ ৰোগ যাক আমি ডায়াবেটিস বুলি কওঁ হেতু ৰোগে দেখা দিব পাৰে সো খুদিব পাৰে কোনটোৱে আমাৰ ইনসুলিন প্ৰডিউস কৰে আমাৰ শৰীৰত that is pancreas okay সো সেই কাৰণে দেখা পাব পেনক্ৰিয়াছ ক'ত আছে অলপ আগতে দেখাইছিলো পেনক্ৰিয়াছ ক'ত আছে পেটত behind the stomach বা behind the liver stomach বুলি ক'ব পাৰো তো ডায়াবেটিস লোকসকলে ইনজেকশন ক'ত লয় কোনে ক'ব ডায়াবেটিস লোকসকলে ইনজেকশন লোৱা দেখিছে যেটো যেতিয়া লাষ্ট স্টেজ পাই যায় গৈ আৰু তেতিয়া ইনজেকশন ল'ব লাগে ইনসুলিন ইনজেকশন ক'ত লয় হিয়তি কোনে ক'ব পেটত লয় ৰাইট yes মাজতে লয় which of the following disease is caused by bacteria তলৰ কোনটো ৰোগ ব্যাকটেৰিয়াৰ ফলত হয় ব্যাকটেৰিয়া ৰোগ হেপাটাইটিস বি তাৰপিছত কি দিছে পলিওমিয়েলাইটিছ স্কেবিছ টিউবাৰকুলোছিছ কোনটো হ'ব কাৰেক্ট আনসাৰ কোনটো ৰোগ ব্যাকটেৰিয়াৰ ফলত হয় তো অপশন এ যেটো দিয়া আছে হেপাটাইটিস বি এটো ভাইৰাল হয় ভাইৰাছৰ পৰা হয় লিভাৰৰ ৰোগ হয় হেপাটাইটিস ওকে নেক্সট টিউবাৰকুলোছিছ এটো আমাৰ যাক আমি টিবি বুলি কওঁ টিবি ৰোগ শৰ্টত কি বুলি কোৱা হয় টিবি ৰোগ বুলি কোৱা হয় এটো ব্যাকটেৰিয়াৰ ফলত হয় ব্যাকটেৰিয়াটোৰ নাম কি আছিল মাইকোবেক্টেৰিয়াম টিউবাৰকুলোছিছ সুধিব পাৰে ব্যাকটেৰিয়াটোৰ নাম কি হয় ক্লোসিছ ওকে প্ৰায় সুধি থাকে Mycobacterium tuberculosis bacteria yes next okay which of the following disease is known as breakbone fever কোনটো breakbone fever বুলি কোৱা হয় right breakbone fever typhoid rhinitis yellow fever dengue जल्दी बताओ करेक्ट आंसर क्या होगा इसका breakbone fever একেবাৰে এটো জ্বৰ হলে হাত ভৰি একেবাৰে ভাঙি যোৱা নিচিনা লাগে বহুত বিষায় কোনটো আছিল ব্ৰেকবোন বুলি কোৱা হয় ইয়াক অপশন ডি ইজ এ কারেক্ট আনসার ডেংগু ৰোগক ব্ৰেকবোন ফিভাৰ বুলিও কোৱা হয় অপশন ডি ডেংগু ৰোগ কিহৰ ফলত হয় মহে কামুৰিলে হয় নাই এডিছ মস্কিটো মহবিধৰ নাম কি আছিল এডিছ ৰাইট এডিছ মস্কিটো ফিমেল এডিছ তো এটোৱে কামুৰিলে ডেংগু ৰোগ হয় নাই বাকি আপোনালোকে এটো ফ্যাক্টস কোনে কোনে জানে যে মহিলা ফিমেল মস্কিটোৱে সদায় কামুৰে যিবিলাক মস্কিটোৰ ভিতৰত মেল আছে হেকিটা কেতিয়াও মানুহক মানে কামুৰিবলৈ নাযায় বা না কামুৰে কোনটোৱে কামুৰে ফিমেল किसका पता था ये फैक्ट কোনবিলাক মহে কামুৰে যেবিলাক ফিমেল হয় এস খাই ভাল পায় হয় নাই আমি পুৰুষ কিটা অলৱেজ সিম্পল কাৰো ডিস্টার্ব কৰিব নালাগে next okay the site of cellular respirations in animal cell is animal cellular respiration কোনটোত হয় okay ribosome mitochondria endoplasmic reticulum lysosome what is the correct answer drawing to mitochondria তেনেহলে answer mitochondria option b is the correct answer right mitochondria cellular respirations mitochondria right কি বুলি কোৱা হয় এটো আমাৰ ক্লাস 9 10 ৰ যিমান পঢ়িছিলো বেলেগ কিবা মনত থাকক না থাকক আমাৰ এটো সকলোৰে মনত আছে যে mitochondria is the power house of the cell এটো সকলোৰে মনত আছে right mitochondria কোষৰ শক্তি কেন্দ্ৰ এটো তো ইউনিভার্সাল মানে স্টেটমেন্ট হৈ গল আমাৰ সবৰ এটো স্টেটমেন্ট মনত আছে বাকি কিবা মনত থাকক না থাকক এটো স্টেটমেন্ট সকলোৰ মনত আছে এয়া কি বুলি কোৱা হয় পাৱাৰ হাউস অফ দা সেল বুলি কোৱা হয় পাৱাৰ হাউস অফ দা সেল এটো এবাৰ হেৰিত খুদিছিল নেকি কিহৰ খুদিছিল 2.0 ত খুদিছিল ADRE
লাইসোজেমক কি বুলি কোৱা হয় সুইসাইডাল বেগ অফ সেলস ইট সুইসাইডাল বেগ বুলি কোৱা হয় সুইসাইডাল বেগ okay next it will good okay which of the following acid is a mineral acid color kundu mineral acid hoy acetic hydrochloric ascorbic tartaric acid which one is a mineral acid kundu mineral acid hoy hydrochloric acid is a mineral acid right HCl is a mineral acid okay baki mineral acid komu monot rakhibo so mineral acid ki hoy tak inorganic acid buli kowa hoy mineral acid is also known as inorganic acids okay are derived from the minerals inorganic compounds that do not contain carbon atoms jot carbon atoms na thake tak ame mineral acid buli ko for example hydrochloric acid is a mineral acid sulfuric acid H2S etu directly H2SO4 hoy gol etu enake likhibo lage H2SO4 right H2SO4 tar bisot nitric acid mane jot amar carbon compound na thake carbon compound na thakile tak ki buli ko ame inorganic buli ko to jiketa inorganic acid hoy heketa mineral acid hoy simple organic acid jiketa amar carbon compound thake jane acetic acid ascorbic acid tartaric acid are the organic acids hoy okay mon rakhibo hydrochloric acid is highly corrosive soluble in water and commonly used in laboratories okay chalo next which of the following is the highest lightest metal okay so khudile tate ami discuss korisilu right lightest metal discuss korisilu mon asa nai ta he list to ami discuss korisilu so yata already exam ot banaise ei paper ot lightest metal kuntu hoy patol dhatu कमेंट सेक्शन में क्या चल रहा है कुछ खुद मतलब अपने आप में कुछ कमेंट्स चल रहा है क्या हो गया पढ़ाई पे ध्यान दो निजे निजे की काजिया करि আছে ওরে মার্কিউরি সোডিয়াম লিথিয়াম ক্যাডমিয়াম so what is the correct answer lightest metal lithium right all আগতে পাইছিলো আমি অপশন সি is the correct answer okay সমাপ্ত নেকি সমাপ্ত সো এইটো পেপার ডান এইটো পেপাৰৰ যিমান জিকে আছিল আমি আটাইখিনি কমপ্লিট কৰিলো তো 50 টা মান জিকে আছিল সো গুটেই ডান অল ডান তো বাকি কেনে লাগিছে ক্লাস সকলে জনাব মজা লাগিছে মোৰ কোৱেশ্চন কপি কৰি চেনেল বনাই তাতে মাস্টাৰ হৈ থাকে কোনে ইয়াৰ পৰা পৰীক্ষা মিত্ৰৰ পৰা যিমান বহুতে কপি কৰে দেখাই দিব পাৰো কিছুমানে তো ভিডিওৰ টাইটেলো কপি কৰি দিয়ে দেখিব ধৰি লওক মই এইটো আইডিয়াত ভিডিও বনাইছো যে এইটোত ভিডিও বেছি আহি গল লগে লগে টাইটেল কপি লাষ্ট দুদিন আগত মই এটা ভিডিও বনাইছিলো এই টাইটেলটো চাব নাম নকও মই কিছুমান চেনেল ডাইৰেক্টলি টাইটেল কপি আছে মানে আইডিয়া কপি आइडिया कॉपी करले की हो क्वालिटी कैसे कॉपी करोगे वो तो नहीं कर पाओगे ओके ओके सो दैट्स ऑल আজি কাৰণে ইমানখিনি বাকি DHS কোৰ্সৰ অফাৰটো হাতৰ পৰা যাব নি দিব পিছত আৰু এক্সট্ৰা পইচা দিব লাগিব মানে এক্সট্ৰা পইচা মানে ডিসকাউন্টত আছে 549 ত পাই যাব যিসকলে আগত যিকোনো বেচত আছে তো অফাৰ আজি ৰাতিলৈকে এক্সটেন্ড কৰি দিয়া হৈছে সো যিমান সোনকালে ভাবে এনৰোল কৰক আৰু ক্লাसेस ইয়াতো আমি এমসিকিউ ডিসকাস কৰিছো তাত আমি কনসেপচুৱেল থিওৰি ডিসকাস কৰিম তাৰ পিছত এমসিকিউ ডিসকাস কৰা হ'ব চ্যাপ্টাৰ ওয়াইজ ক্লাसेस চলিব ইয়াতো সব মিক্স চলি আছে হয় নাই তো দাদা চ্যাপ্টাৰ ওয়াইজ যাতে আমাৰ এটাও পয়েন্ট মিস নহয় বা যিমান আৰু এক্সট্ৰা এড কৰিব লাগে এটাটো পিওআইকিউ হয় তো ইয়াৰ উপৰে ডিপেন্ড কৰি এক্সট্ৰা আমি কি বস্তু এড কৰিব পাৰি যেবিলাক আহিব পাৰে কুৱেশ্যন সো আটাইবোৰ বস্তু ডিসকাস তাতে কৰা হ'ব
মেথছৰ PYQ মই তাতে সলভ কৰাই দিম, ইংলিছৰ PYQ তাতে সলভ কৰাই দিম, ইউটিউবত জিকেৰ PYQ চলি থাকিব, কাৰণ আটাইখিনি টাইমো নহয় ইমানখিনি ইউটিউবত ক্লাছেছ দিবলৈ। এটা ক্লাছে দিব পাৰোঁ গোটেই দিনটোত, তাতো ৰাতি 10 বজাৰ আগতে ফ্ৰীয়ে নহওঁ মই। অ'কে অ'কে, চ' থেংক ইউ এভৰিৱান। আৰু ক্লাছ দীঘলীয়া নকৰোঁ, ইয়াতে ক্লাছটো সামৰি দিওঁ। বাকী পিছে নেক্সট ক্লাছত লগ পাম অহাকালি। এণ্ড সকলোক শুভৰাত্ৰি, জয় অসম, জয় হিন্দ, থেংক ইউ টু এভৰিৱান। বাকী যদি ভিডিঅ'টো ভাল লাগিছে লাইকো কৰি যাব আৰু ছাবস্ক্ৰাইব কৰি ল'ব, ক্লাছেছ এনেকৈ পাই থাকিবলৈ। লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে ক্লাছ নটিফিকেশ্যন মিছ নহয়। PDF এভেইলেবল ইন পৰীক্ষা মিত্ৰ এপ, পৰীক্ষা মিত্ৰ আছাম এপটো ইনষ্টল কৰিব, তাতে এইকেইটা PDF তাত পাই যাব, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব, নোটছ বনাই ল'ব পাৰিব, ফ্ৰী অফ কষ্ট, ইয়াৰ কাৰণে কোনো চাৰ্জ কৰা নহয়। অ'কে, আপোনাৰ ক্লাছ কেতিয়া ষ্টাৰ্ট হয়? 10 বজাত। Okay, too expensive. What is too expensive? 549 is too expensive for a government job. Okay, thank you everyone.